Hello বন্ধুসকল, আপোনালোক সকলোলৈ আছে আজি মই এটা ভিডিঅ'লৈ আপোনালোকক মই জনাইছোঁ। ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাব, নিশ্চয় ভাল লাগিব। মই অপেক্ষা কৰি আছোঁ এটা কথা তুমি কৈছিলা আহিবা বুলি। মই তোমাৰ জীৱনৰ শেষলৈকে মই তোমাৰ কাৰণে অপেক্ষা কৰি থাকোঁ, তুমি আহিবা বুলি কৈছিলা। হয়, শুনিছোঁ তুমি বেলেগৰ লগত কথা পতা, কিন্তু মই তোমাৰ কাৰণে অপেক্ষা কৰি আছোঁ, কাৰণ মই তোমাক অন্তৰৰ পৰা ভাল পাইছিলোঁ। হয়, আজিকালি দেখিব পৰা যায় যে এজনৰ লগত কথা পাতি আৰু এজনৰ লগত কথা পাতি আছা, বেলেগৰ বাইকৰ পিছত বহি তুমি গৈ আছা, তেতিয়া মোৰ দেখি অন্তৰখন জ্বলি উঠে। কিন্তু মই তোমাৰ কাৰণে অপেক্ষা কৰি আছোঁ কোনদিন আহিবা বুলি। তুমি কৈছিলা মোৰ ওচৰত তুমি আহিবা, মোৰ জীৱনৰ লগত মোৰ লগত তুমি থাকিবা, গোটেই জীৱন থাকিবা, দুয়োজন একেলগত থাকিম, দুখৰ সময়ত ওচৰত থাকিবা আৰু সুখৰ সময়ত তুমি মোৰ লগত আনন্দ কৰিবা। সেইকাৰণে মই তোমাৰ এটা কথাত মই তোমাৰ অপেক্ষা কৰি আছোঁ। হয়, তুমি কৈছিলা তুমি আহিবা, সেইটো কাৰণে মই তোমাৰ কাৰণে অপেক্ষা কৰি আছোঁ। ঘড়ীৰ কাটা গৈ ছেকেণ্ডৰ পৰা মিনিটত গৈছে, মিনিটৰ পৰা ঘণ্টাত গৈছে। মই শুধু তোমাৰ কাৰণে অপেক্ষা কৰি আছোঁ তুমি আহিবা বুলি। মই জানো তুমি নাহিবা, কিন্তু মই তোমাৰ এটা কথাৰ কাৰণে মই তোমাক অপেক্ষা কৰি আছোঁ তুমি আহিবা বুলি। দিন গৈ ৰাতি হৈছে, ৰাতি গৈ দিন হৈছে, মই শুধু তোমাৰ কাৰণে অপেক্ষা কৰি আছোঁ তুমি আহিবা বুলি। ৰাতিপুৱা সূৰ্য উঠিছে, সন্ধিয়া মাৰ গৈছে, মই খালি তোমাৰ কাৰণেই অপেক্ষা কৰি আছোঁ তুমি আহিবা বুলি। তুমি নাহিবা মই জানো, কিন্তু মই তোমাৰ কাৰণে অপেক্ষা কৰি আছোঁ, কাৰণ তুমি মোক কৈছিলা যে তুমি আহিবা বুলি। সেইটো কাৰণে মই তোমাৰ অপেক্ষা কৰি আছোঁ, তোমাৰ কাৰণে অপেক্ষা কৰি আছোঁ। তোৰ আগলৈকে তোমাৰ কাৰণে মই অপেক্ষা কৰি থাকিম, শুধুমাত্ৰ এটা কথাৰ কাৰণে তুমি কৈছিলা তুমি আহিবা বুলি। তুমি যেতিয়া আনৰ ঘৰত যাবা গৈ আৰু যেতিয়া মোৰ কথা মনত পৰিব, তেতিয়া তুমি কান্দি উঠিবা যে মানুহজনক মই এৰি থৈ আহিছিলোঁ। আজি যদি মানুহজন মোৰ লগত থাকিলেহেঁতেন, মোক মৰম কৰিলেহেঁতেন, কেনেকৈ মোক মৰমত মাত দিলেহেঁতেন। মই আজিও কৈছোঁ এটা কথা, যে মৃত্যুৰ আগত তুমি যেতিয়া আহি পাবা যে মোক আঁকোৱালি লোৱা, মই তোমাৰ কাৰণে আহিছোঁ, মই তেতিয়াও তোমাক মই আপোন বুলি ল'ম। সেইটো কাৰণে মই এটা কথাই জানো, মই তোমাৰ কাৰণে অপেক্ষা কৰি আছোঁ, মই তোমাৰ কাৰণে অপেক্ষা কৰি আছোঁ, আৰু মই তোমাৰ কাৰণেই মৃত্যুৰ আগলৈকে অপেক্ষা কৰি থাকিম।